হানেক ব্রেকিং নিউজ দৰঙৰ ৰাজপথত খুৰাৰ ৰাখিত মাতাল হৈ নৃত্য কৰা দ্বিতীয়ক নিলম্বন বুধবাৰে ৰাজপথত গোলাপী খুৰাৰ নিচাত মগন হৈ দৰঙৰ পৰিবহণ বিষয়া সঞ্জীৱ কৃষ্ণৰ এইদৰে পাহৰি পেলাইছিল নিজৰ দায়িত্ব আৰু কৰ্তব্যবোধ নিউজ লাইভৰ দ্বিতীয়ৰ এনে উদ্ভণ্ডৰী দৃশ্য সম্প্ৰচাৰ হোৱাৰ পিছতে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱে তাৎক্ষণিকভাৱে চাকৰি পৰিলম্বিত কৰিছে এই বিতৰ্কিত বিষয়াগৰাকী ইটাগেৰি যদি ৰাখি দিওঁ তেনেহলে কি হব কব তো বেয়া হব নাই।